নমস্কাৰ মৰম বন্ধুসকল, তোমালোকৰ মৰমৰ চেনেল ভাৰতী এডুকেশ্যন এণ্ড ইনফৰমেশ্যন লাইন সকলোকে প্ৰথমতে চলাইছোঁ। হ'ব পাৰে তোমালোকৰ বেকগ্ৰাউণ্ডত কিছুমান শব্দ আহি থাকিব পাৰে, চৰাই চিৰিকটি, গৰু ছাগলীৰ মাত আহি থাকিব পাৰে, সেইটো কাৰণে তোমালোকে মোক ক্ষমা কৰিবা। এতিয়া আমি মেইন পইণ্টত আহোঁ। তোমালোকৰ নিশ্চয় বৰ্ডত দেখা পাইছা লাষ্ট 7 days আমি কি কৰিম প্ৰিপেৰেশ্যন। তোমালোকৰ আগন্তুক মেট্ৰিক পৰীক্ষা 2023 কাৰণে কেনেকৈ তোমালোকে এই 7 days লাষ্ট 7 days কেনেকৈ তোমালোকে প্ৰিপেৰেশ্যন কৰিবা, যাতে তোমালোকৰ গোটেইখিনি চেপ্টাৰ লগতে 100ৰ ভিতৰত 100 নম্বৰ পাব পৰা সেই বিষয়ে আমি আলোচনা কৰিম। চোৱা, প্ৰথমতে মই কেইটামান এটা পইণ্ট লিখি দিছোঁ, সেই পইণ্টকেইটা তোমালোকৰ লগত এক্সপ্লেইন কৰি দিম। প্ৰথমতে তোমাৰ চোৱা, এটা লেখা আছে যে শ্লিপলেছ মানে টোপনিত তোমালোকে কম কৰিব লাগিব। কাৰণ টোপনি যদি ৰাতি দিনে টোপনি মাৰি থাকা তেনেহ'লে পঢ়া টাইমটো কোনটো গুচি যাব। সেইকাৰণে টোপনিটো তোমালোকে এতিয়া মেনেজ কৰা, যে তোমালোকে টাইমটো বনাই লোৱা যে মোক ৰাতি কেইটালৈ পঢ়িবা আৰু ৰাতিপুৱা কেইটা বজাত উঠিবা আৰু দুপৰীয়া কেইঘণ্টা তোমালোকে শুবা। এই টোপনি মৰা টাইমটো তোমালোকে নিজে মেনেজমেণ্ট কৰি ল'বা। এতিয়া আমি ছেকেণ্ড পইণ্টটো আলোচনা কৰিম। ছেকেণ্ড পইণ্টটো তোমালোকে দেখা পাইছা যে 75% তোমালোকে সময় দিব লাগিব প্ৰথম পেপাৰখনৰ কাৰণে। প্ৰথম পেপাৰ মানে কি, যিহেতু 3 মাৰ্চ তাৰিখে আমাৰ কি আছে, ইংলিছ ছাবজেক্টটো আছে। এই ইংলিছ ছাবজেক্টটোৰ কাৰণে আমি কি কৰিব লাগিব, 75% সময় দিব লাগিব। চোৱা, প্ৰথম যোনটো এক্সাম আমাৰ ইংলিছ আছে, ইংলিছৰ কাৰণে কিন্তু আমাৰ সময় দিয়া নাই। সেইকাৰণে আমি কি আগতীয়াকৈ পঢ়িব লাগিব ইংলিছৰ কাৰণে। তাৰপিছত ইংলিছ পৰীক্ষা দিয়াৰ পিছত আমাৰ মাজত থাকিব গেপ থাকিব, মানে বন্ধ থাকিব। এই বন্ধৰ সময়ত আমি নেক্সট এক্সামটোৰ কাৰণে প্ৰিপেৰেশ্যন কৰিব লাগিব। ঠিক তেনেদৰে নেক্সট যোনটো আমাৰ এক্সাম আছে, সেই এক্সামৰ কাৰণে মাজত কি থাকিব, গেপ থাকিব। সেই গেপত আমি কি কৰিব লাগিব, সেইখিনি পঢ়িব লাগিব। সেইকাৰণে তোমালোকক লাষ্ট 7 days তোমালোকে 75% সময় দিব লাগিব প্ৰথম পেপাৰ মানে ইংলিছৰ কাৰণে। ঠিক আছে। এতিয়া নেক্সট আহিলে বহুতে ল'ৰা ছোৱালী কি কয়, ভয় ভাৱৰ সৃষ্টি হৈছে। এই ভয় ভাৱৰ সৃষ্টিটো তোমালোকে কি কৰিব, ত্যাগ কৰিব লাগিব। এই ভয় ভাৱৰ সৃষ্টিটো তোমালোকে কি কৰিব লাগিব, ত্যাগ কৰিব লাগিব। যদি ত্যাগ নকৰা কিন্তু তোমালোকে মানসিকভাৱে বহুত দুৰ্বল হৈ পৰিবা। ঠিক আছে। এই ভয় ভাৱটো তোমালোকে ত্যাগ কৰিব লাগিব। বহুতো মানুহে ক'ব তোমালোকক বহুত ইম্পৰ্টেণ্ট পৰীক্ষা হয়, বহুত কিবা কিবি হয়, বহুতো মানুহে এনেকৈ ক'ব, কিন্তু সেইবোৰ তোমালোকে গুৰুত্ব নিদিবা। তোমাৰ মেইন লক্ষ্যত উপনীত হোৱা যে তোমালোকে আগন্তুক মেট্ৰিক পৰীক্ষা 2023 ভাল নম্বৰলৈ উত্তীৰ্ণ হ'ব লাগে, যাতে অসমৰ নাম লগতে তোমাৰ মা দেউতাৰ নাম উজ্বলাই তুলিব পাৰা। তাৰ নেক্সট আহিলে তোমালোকে দেখা পাইছা 4 নম্বৰ পইণ্টটো, ডেইলি প্ৰেক্টিছ ছেট পেপাৰ। ডেইলি প্ৰেক্টিছ ছেট পেপাৰখন মই তোমালোকক লাষ্টত কৈ আছোঁ। ঠিক আছে, এই পইণ্টটো মই লাষ্টত কৈছোঁ। এতিয়া আহিলে তোমালোকৰ 5 নম্বৰ পইণ্টটো চোৱা। 5 নম্বৰ পইণ্টটোত দিয়া আছে ফাৰ্ষ্ট ডে। প্ৰথম দিনাখন আমি কি কৰিব লাগিব, ফাৰ্ষ্ট ডে 7 দিন যেতিয়া থাকিব আমাৰ এক্সামৰ কাৰণে, প্ৰথম দিনাখন তোমালোকে কি কৰিবা, তোমালোকে পঢ়িব লাগিব প্ৰয়ত্ৰী আৰু প্ৰ'জ। ঠিক আছে। কবিতাৰ যিবোৰ কুৱেশ্যন এনচাৰ আছে আৰু তোমালোক গল্পৰ যিবোৰ কুৱেশ্যন এনচাৰ আছে, সেইখিনি তোমালোকে ভালকৈ মুখস্থ কৰিব লাগিব বা ভালদৰে তোমালোকে ৰিভিজন দিব লাগিব। মুখস্থ কৰাৰ সময়টো নাই, তথাপি তোমালোকে ৰিভাইজ দিয়াৰ চেষ্টা যিমান পাৰা ৰিভাইজ দিয়াৰ চেষ্টা কৰিবা। তাৰপিছত তোমালোকে ছেকেণ্ড ডে তোমালোকে কি কৰিব লাগিব, ছেকেণ্ড ডে তোমালোকে কৰিব লাগিব এছে। তোমালোকে কি কৰিব লাগিব, এছে পঢ়িব লাগিব। ঠিক আছে। এছে পঢ়িব লাগিব, ষ্টৰি ৰাইটিং প্ৰেক্টিছ কৰিব লাগিব। ঠিক আছে। তাৰপিছত তোমাৰ লেটাৰ চাব লাগিব, তাৰপিছত চাব লাগিব ৰিপৰ্ট। ঠিক আছে। এইখিনি বস্তু তোমাৰ চাব লাগিব, ৰিপৰ্ট ৰাইটিং, এছে, ষ্টৰি, লেটাৰ আৰু ৰিপৰ্ট। এই 4খন মানে গ্ৰামাৰৰ বস্তুখিনি তোমালোকে ভালকৈ প্ৰেক্টিছ কৰিব লাগিব। এইখিনিৰ ভিতৰত যিহেতু এইখিনিৰ পৰা বহুতখিনি মাৰ্কছ আহে, সেইকাৰণে আমি এছে যদি তোমালোকে নকৰা তেনেহ'লে তোমালোকে এক্সট্ৰা চাব লাগিব, ষ্টৰি চাব লাগিব, লেটাৰ নকৰিলে তোমালোকে ৰিপৰ্ট চাব লাগিব। সেইকাৰণে এইখিনি ভালকৈ চাই ল'বা। আৰু এটা কথা কৈ দিছোঁ, বহুতো ছাত্ৰছাত্ৰীয়ে কয় যে আমি এছেখন কৰিব নোৱাৰিলোঁ। তোমালোকে নোৱাৰিলেও 2 লাইনমান লিখি থৈ আহিবা। ইংলিছত যদি তোমালোকে 2 লাইনত লিখি থৈ আহিব পাৰা, তোমালোকে ভাল নম্বৰ পাবা। এনেকুৱা নহয় যে মাষ্টৰে নিদিয়ে, দিব। কাৰণ আমাৰ অসমৰ ল'ৰা ছোৱালীয়ে যদি ইংলিছত যদি 2 লাইনত লিখে তেনেহ'লে এই 2 লাইনত কিবা এটা নম্বৰ দি দিব। সেইকাৰণে তোমালোকে মিছ কৰি নিদিবা। যদি তোমাৰ এছে যদি কমন নপৰে, তথাপি তুমি চেষ্টা কৰিবা অলপ 2 লাইনমান লেখাৰ কাৰণে। ঠিক আছে। বা ৰিপৰ্ট আৰু লেটাৰটো কমন পৰে। ৰিপৰ্ট আৰু লেটাৰৰ কাৰণে তোমালোকে কি কৰিবা, প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন পেপাৰ বা তোমালোকে প্ৰি টেষ্ট এক্সামৰ যিবোৰ এতিয়া ৰিচেণ্টলি হৈ গ'ল, সেই এক্সামৰ তোমালোকে 2খনমান প্ৰেক্টিছ কৰিবা। তেনেহ'লে গম পাই এইবোৰ নিয়মটো মিলে। মানে ইয়াৰ ফৰ্মেটটো, লেটাৰৰ ফৰ্মেট কেনেকৈ লিখে আৰু ৰিপৰ্টৰ যোনটো ৰিপৰ্ট ৰাইটিং লিখে তাৰ ফৰ্মেটটো কেনেকৈ লিখে, সেইটো তোমালোকে ভালকৈ চাই ল'ব। তোমালোকে যদি ফৰ্মেটটো লিখি থৈ আহিব পাৰা তেনেহ'লে তোমালোকে 1 মাৰ্কছ এটা পাবা। এতিয়া আহিলে তোমাৰ 3 নম্বৰ ডেজ কি কৰিবা, থাৰ্ড ডেজত তোমালোকে কৰিব লাগিব গ্ৰামাৰ। ঠিক আছে। গ্ৰামাৰত তোমালোকে চাব লাগিব নেৰিশ্যন, টেন্স, ঠিক আছে, প্ৰিপজিশ্যন এক্সেট্ৰা। যিমানখিনি গ্ৰামাৰ আছে, চিলেবাছ যিখিনি দি আছে, এই গ্ৰামাৰখিনি চাব লাগিব। আৰু গ্ৰামাৰখিনি তোমালোকে চাম বুলি ভাবিছা যদি তোমালোকে এটা কাম কৰিব পাৰা, 2000 চনৰ পৰা আজিলৈকে বৰ্তমানলৈকে যিমানখিনি এক্সাম হৈ গ'ল, মেট্ৰিক পৰীক্ষা হওক, প্ৰি টেষ্ট এক্সামৰ, সেইখিনি তোমালোকে এদিনত যদি ধুনীয়াকৈ ক্লিয়াৰ কৰা, তোমালোকে কিন্তু এই
গ্ৰামাৰত কিন্তু 20ৰ ভিতৰত 20 পাবা এইখিনি মানে মই লিখি থ'ব পাৰা ঠিক আছে তাৰপিছত আহিলে এতিয়া লাষ্ট অপশ্যনটো মই তোমালোকক কৈ দিছিলোঁ যে এইখিনি হোৱাৰ পিছত তোমালোকে 4 নম্বৰ ডেজ বা 5 নম্বৰ ডেজত তোমালোকে কি কৰিব লাগিব ডেইলি প্ৰেক্টিছ পেপাৰ মই লিখিছোঁ ডেইলি যদি পঢ়া ডেইলি এখন প্ৰেক্টিছ কৰিবা আৰু এই প্ৰেক্টিছ পেপাৰখন কেতিয়া তোমালোকে কৰাৰ কাৰণে চেষ্টা কৰিবা এইখন পেপাৰ তোমালোকে কেতিয়া চেষ্টা কৰিবা তোমালোকে এটা কাম কৰিবা ৰাতিপুৱা সময়ত আমাৰ যিহেতু আমাৰ পৰীক্ষা কেতিয়া হ'ব মৰ্ণিঙত হ'ব ৰাতিপুৱা হ'ব 9টা বজাৰ পৰা 12 বজালৈ আমাৰ কি হ'ব মেট্ৰিক পৰীক্ষাটো অনুষ্ঠিত হ'ব প্ৰথম দিনা ইংৰাজী আছে এই মেট্ৰিক পৰীক্ষা যেহেতু আমাৰ এইটো টাইমত হ'ব তোমালোকে এটা কাম কৰিবা ডেইলি যদি ভাবিছা তোমাৰ প্ৰেক্টিছ পেপাৰ কৰিম বুলি তেনেহ'লে তোমালোকে কি কৰিবা ৰাতিপুৱা 9 বজাত ষ্টাৰ্ট কৰিবা আৰু 12 বজাত তোমালোকে এইখন পেপাৰ ক্লোজ কৰি দিবা আৰু এই পেপাৰখন ক'ত পাবা তোমালোকে প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন পেপাৰ কালেক্ট কৰিব পাৰা ধৰি লওক 2020 চনৰ এখন ইংলিছৰ কুৱেশ্যন পেপাৰ কালেকশ্যন কৰা নহ'লে তোমালোকে এটা কাম কৰিব পাৰা প্ৰি টেষ্ট এক্সামৰ তোমালোকৰ নিজৰ ডিষ্ট্ৰিক্টৰ নহয় তুমি যে থকা নগাঁৱত তেনেহ'লে তুমি এটা কাম কৰা শিৱসাগৰ ডিষ্ট্ৰিক্টৰ প্ৰি টেষ্ট এক্সামৰ কুৱেশ্যন এখন ল'বা লৈ পেলাই এইটো কৰাৰ কাৰণে চেষ্টা কৰিবা কৰাৰ পিছত তুমি গম পাবা যে কিমানখিনি ভুল হ'ল কিমানখিনি শুদ্ধ হ'ল তোমালোকে ভালদৰে এইটো তেতিয়া গম পাবা লগতে এইখিনি যেতিয়া আমি তোমালোকে 9টা বজাত যেতিয়া কৰিবা এই এক্সাম মানে প্ৰেক্টিছ কৰিবা প্ৰেক্টিছ কৰাৰ সময়ত তোমালোকৰ ৰুলটো লিখি ল'বা ৰুল প্লাছ আৰু নং ঠিক আছে এই ৰুল নংটো তোমালোকে ভালদৰে প্ৰেক্টিছ কৰিবা তেতিয়া ৰুলটো লিখোঁতে তোমালোকৰ মুখস্থ হৈ যাব আৰু নংটো তোমালোকৰ মুখস্থ হৈ যাব সেইকাৰণে ৰুল নং যেতিয়া নিজৰ এতিয়া প্ৰেক্টিছ কৰাৰ সময়ত লিখি দেখা তেনেহ'লে তোমালোকৰ এইটো ভুল নহয় এইটো তোমালোকৰ সদায় শুদ্ধ হৈ থাকিব সেইকাৰণে তোমালোকে এইটো মানে ফ'কাছ কৰিবা যে ডেইলি যদি পঢ়া 9 বজাৰ পৰা 12 বজালৈ তোমালোকে এখন প্ৰেক্টিছ পেপাৰ প্ৰেক্টিছ কৰা এনেকুৱা নহয় যে ইংলিছতে কৰিব লাগিব যদি পাৰা সময় যদি থাকে যদি তোমালোকে ভাবা মোৰ ইংলিছ কমপ্লিট হৈছে মই এতিয়া মেথছ কৰিম মেথছো কৰিব পাৰা ঠিক আছে এইটো তোমালোকৰ নিজৰ হেৰি মতে হ'ব তোমালোকৰ যদি সময় ওলাই বা তোমালোকৰ যদি ভাবিছা যে মোৰ ইংলিছখন কমপ্লিট হৈছে মই মেথছ কৰিম নহ'লে মই ছায়েন্স কৰিব পাৰা সেইটো তোমালোকৰ নিজৰ ওপৰত ডিপেণ্ড কৰে এতিয়া আহিলে এই 6 নম্বৰ পইণ্টত তোমালোকে দিব লাগিব যে মই লিখি দিছোঁ ৰিভিজন তোমালোকে ৰিভাইজ কৰিব লাগিব বা ৰিভিজন কৰিব লাগিব যি পঢ়িলা এই যোৱা 7 দিনত যোৱা 7 তাৰিখৰ পৰা মানে 7 দিনৰ আগত ঠিক আছে এই যোৱা 7 তাৰিখৰ পৰা 7 দিনৰ ভিতৰত তোমালোকে কি পঢ়িলা সেইখিনি তোমালোকে লাষ্ট দিনাখন তোমালোকে কি কৰে ৰিভিজন দিব লাগিব লাষ্ট দিনাখন তোমালোকে ৰিভিজন ভালকৈ দিলা ৰাতিপুৱাৰ পৰা দিলা ধৰি লওক ঠিক আছে ৰাতিপুৱাৰ পৰা দিলা ৰাতি ধৰি লওক 10 বজালৈ 10 বজাৰ পিছত তোমালোকে শুই দিলা ৰাতিপুৱা আৰু এবাৰ চাবা তোমালোকে কি পঢ়িলোঁ ৰাতি মই কি কৈছোঁ বা তাৰ yesterday মই কি পঢ়িলোঁ সেইখিনি তোমালোকে আকৌ মৰ্ণিঙত একবাৰ চাই ল'বা চাৰ পিছত তোমালোকে 8টাৰ মাজত যিহেতু আমাৰ 9টা বজাৰ পৰা এক্সাম হ'ব তোমালোকে 8টা বজাতে এক্সাম চেণ্টাৰৰ ওচৰত যাই ৰেডি হৈ ল'বা কাৰণ কিয় প্ৰথম দিনাখন তোমালোকে এক্সাম চেণ্টাৰ কাৰণ ৰুম বিচাৰিব লাগিব আমি ৰুমবোৰ চাব লাগিব আৰু তোমালোকে কি হ'ব কুৱেশ্যন পেপাৰখন তোমালোকক দিব 8:55ত কুৱেশ্যন পেপাৰ দি দিব সেইকাৰণে তোমালোকে 8টা বজাত পোৱাকৈ যিমান পাৰা সোনকালে যোৱাৰ চেষ্টা কৰিবা কিছুমান কি ট্ৰেফিক জামো থাকিব পাৰে সেইকাৰণে তোমালোকে অলপ সোনকালে যোৱাৰ চেষ্টা কৰিবা এইখিনি আছে যদি তোমালোকে এইখিনি সম্পূৰ্ণ যদি ফ'কাছ কৰা বা এইখিনি যদি সম্পূৰ্ণ নিয়ম নীতি পালি এইকেইদিন যদি পঢ়া তেনেহ'লে মেট্ৰিক পৰীক্ষাত তোমালোকে নিশ্চয় এই ইংলিছত 80 ভিতৰত 80 এটা ল'ব পাৰিবা যদি এইটো চিষ্টেমত পঢ়া যদি পঢ়া তোমালোকে 80 ভিতৰত 80 ল'ব পাৰা কাৰণ এইখিনি তথ্য মই অলপ পৰা তুলি দিয়া নাই এইখিনি মই বহুতখিনি ৰিচাৰ্চ কৰি এইখিনি তোমালোক দিয়াৰ চেষ্টা কৰিছোঁ আৰু ভিডিঅ' যদি ফাইনেল ভাল লাগিছে লাইক কমেণ্ট কৰিব নাপায় নেক্সট ভিডিঅ' লগ পাম গুড বাই